যোৱাকালি যিটো নিমানী ঘাটতে ফেৰী দুৰ্ঘটনা যিটো মৰ্মান্তিক ঘটনা ঘটি গ'ল তাৰ বাবে গোটেই অসমবাসীৰ লগতে গোটেই দেশবাসী মৰ্মাহত হৈছে আৰু সেই মৰ্মে আমাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কৰ্তৃপক্ষৰ নিৰ্দেশ মৰ্মে আজি আৰক্ষী বিভাগ গোলাঘাট থানাৰ আৰক্ষী বিভাগ আৰু আমাৰ বন কৰ্মচাৰী বৃন্দৰ লগত লৈ আজি ব্ৰহ্মপুত্ৰত আগৰাতলিৰ পৰা প্ৰায় 6 ঘণ্টা জোৰা এটা অভিযান আৰম্ভ কৰা হৈছে। লগতে আমি ড্ৰোনৰ সহায়তো আমি সাৰ্চ অভিযান চলাইছোঁ। লগতে আমি বাইনকুলাৰ আনিছোঁ। আমি যিমান পাৰোঁ চেষ্টা কৰিছোঁ কিজানি আমি কিছুমান শৱদেহ আমি উদ্ধাৰ কৰিব পাৰোঁ তাৰ এটা চেষ্টা অব্যাহত ৰাখিছোঁ আৰু আমি এতিয়া নিমাতীৰ ফালে আমি অগ্ৰসৰ হৈ গৈ থাকিম আৰু আমি বেলি পৰা মুহূৰ্তলৈকে আন্ধাৰ নোহোৱালৈকে আমাৰ এই অভিযান অব্যাহত থাকিব। কালি নিমাতী ঘাটত যিটো শোকাবহ দুৰ্ঘটনা হ'ল ইয়াৰ ফলত বহুতো মানুহ মিচিং হৈ আছে ব্ৰহ্মপুত্ৰত। আমি আজি ৰাতিপুৱা এটা চাৰ্চ অপাৰেশ্যন পুলিচ বাহিনী আৰু ফৰেষ্ট বাহিনী লগ হৈ আমি অগৰাতলিৰ পৰা আৰম্ভ কৰিছোঁ। ৰাতিপুৱা 8 বজাত আমি অগৰাতলিৰ পৰা বোট লৈ আমি এতিয়া আহি প্ৰায় 20 কিলোমিটাৰ নিলগত ভক্তে চাপৰি পালোহি। আমি আহি থাকোঁতে ব্ৰহ্মপুত্ৰখন চাৰ্চ কৰি অহা হৈছে আৰু আমাৰ বোটৰ পৰা ড্ৰোনৰ সহায়ত ব্ৰহ্মপুত্ৰৰ বিভিন্ন অঞ্চলত তালাচী কৰি থকা হৈছে। বৰ্তমান আমাৰ তালাচী জাৰি আছে। ফৰেষ্ট বাহিনী আৰু পুলিচ বিভাগৰ সহযোগত আমি এই তালাচী অভিযান চলাই আছোঁ। বৰ্তমানো আমি এতিয়া ভক্তে চাপৰি অঞ্চলৰ ওচৰত আছোঁ আৰু আমি ইয়াত তালাচী অভিযান চলাই আছোঁ। ড্ৰোন ইয়াৰ পৰা পঠোৱা হৈছে, ড্ৰোনৰ সহায়ত তালাচী কৰা হৈছে আৰু এই তালাচী আমি জাৰি থাকিব পোৱালৈকে। অত্যাৱশ্যকীয় সামগ্ৰী সুলভ মূল্যত ক্ৰয় কৰিবলৈ আহক বোকাখাত JDC মহাবিদ্যালয় সমীপৰ গোস্বামী ট্ৰেডাৰ্ছলৈ। গোস্বামী ট্ৰেডাৰ্ছ যোগাযোগ কৰক 9678295217 আৰু 7099603199 নম্বৰত। হাৰ্ডৱেৰ সুলভ মূল্যত গৃহ নিৰ্মাণৰ সকলো সামগ্ৰী উপলব্ধ। আহক দুৰ্গাপুৰৰ মা হাৰ্ডৱেৰলৈ। যোগাযোগ কৰক 9957623139 আৰু 9678825383 নম্বৰত। MD সাপ্লায়াৰ উন্নত মানৰ ইটা বালি আৰু গ্ৰেভেলৰ চৰকাৰী স্বীকৃতি প্ৰাপ্ত নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান। আহক নুমলীগড়ৰ MD সাপ্লায়াৰলৈ। যোগাযোগ কৰক 7024835575 আৰু 9706444896 নম্বৰত। Love You Resort Kaziranga. For assistance and bookings, talk to 8822231163.